নমস্কাৰ গীতাশ্রী কিচেন এণ্ড ব্লকৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আহিন মাহৰ শুক্লপক্ষৰ পূৰ্ণিমা তিথিত লক্ষ্মী পূজা কৰা হয়। সহজভাৱে ক'বলৈ গ'লে দুৰ্গা পূজাৰ পিছতে যিটো পূৰ্ণিমা পৰে সেই পূৰ্ণিমাটোতে লক্ষ্মী পূজা কৰা হয়। সেই লক্ষ্মী পূৰ্ণিমাটোক লক্ষ্মী পূৰ্ণিমা, শাৰদ পূৰ্ণিমা, অমৃত পূৰ্ণিমা, কোজাগৰী পূৰ্ণিমা আদি বিভিন্ন নামেৰে জনাজাত। এইবাৰ লক্ষ্মী পূজাতে চন্দ্ৰগ্ৰহণ পৰিছে, সেইবাবে লক্ষ্মী পূজা দিনত কৰিবনে ৰাতি কৰিব এই বিষয়ক লৈয়ে এই ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। এই ভিডিঅ'টো কেইবাজনো মই বামুণ, জ্যোতিষ তেওঁলোকৰ লগত পৰামৰ্শ কৰি আপোনালোকলৈ আগবঢ়াইছোঁ। এইবাৰ 2023 27 অক্টোবৰৰ দিনা ৰাতি 4:17 পূৰ্ণিমা লাগিব। কোনো কোনো পঞ্জিকাত 3:33 বুলিও আছে, কোনো কোনো পঞ্জিকাত 3:33 আছে, কিন্তু প্ৰায়বিলাক পঞ্জিকাতে 4:17 বুলিয়ে লিখা আছে। আৰু 28 অক্টোবৰ দিনা ৰাতি 1:53 যেতিয়া যাব ৰাতি মধ্যৰাতি, তেতিয়া পূৰ্ণিমা ভাঙিব, মানে শনিবাৰে গোটেই দিনটোৱে পূৰ্ণিমা আছে। আমি যদি উপবাসত থাকিব বিচাৰোঁ তেতিয়া শনিবাৰৰ দিনা উপবাসত থাকিব লাগিব, আৰু এইবাৰৰ পূজাভাগ আমি দিনৰ ভাগতেই কৰিব লাগিব, কাৰণ 1:53 যেতিয়া পূৰ্ণিমা ভাঙে সেই সময়তে চন্দ্ৰগ্ৰহণ লাগিব, আৰু চন্দ্ৰগ্ৰহণ লগাৰ 9 ঘণ্টা আগতেই সূতককাল লাগি যায়। সেই সূতককালৰ সময়ত যদি আমি পূজা কৰোঁ তেতিয়া আমাৰ পূজা অপবিত্ৰ বুলি ধৰা হয় আৰু পূজা গ্ৰহণ নকৰে, আৰু সেই সময়খিনিত আমি পূজা দিলেও পূজা নাপায়। সেইবাবে আমি দিনৰ ভাগতে পূজা কৰিব লাগিব। আমি দিনটোৰ ভিতৰতে 4:00 বজাৰ ভিতৰতে, মানে আবেলি 4:00 বজাৰ দিনটোৰ ভিতৰত যি পাচালি আমি পাঠ কৰোঁ, যি অষ্টোত্তৰ শতনাম পাঠ কৰোঁ বা যি লক্ষ্মী পূজা আমি কৰোঁ, সেই সকলোখিনি আমি কৰি শেষ কৰিব লাগিব, তেতিয়াহে আমি এই পূজাৰ ফল পাম। আৰু যিসকলে লক্ষ্মী পূৰ্ণিমাৰ দিনা ৰাতি চন্দ্ৰক আবাহন কৰি পেলাই, এটা নিয়ম আছে, চন্দ্ৰক আবাহন কৰে, স্মৰণ কৰে, তেওঁক স্মৰণ কৰি গাখীৰৰ পায়স বনায়, গৰু গাখীৰৰ পায়স বনাই পেলাই সেই পায়স ওপৰত থয়, ছাদত থয় বা কোনো ওখ জেগাত এইকাৰণেই থয় যাতে মেকুৰী কুকুৰ আদিৰে তাত মুখ দিব নোৱাৰে। তাই সেই পায়সখিনি এখন পাতল চালনী নাইবা এখন বগা কাপোৰে ঢাকি থয়, আৰু সেই পায়সখিনিত চন্দ্ৰৰ যিটো চন্দ্ৰ সেইদিনা 16টা কলাৰে বিভূষিত হৈ থাকে বুলি কয় লক্ষ্মী পূৰ্ণিমাৰ দিনা। আৰু সেইদিনা চন্দ্ৰৰ পৰা অমৃত বৰছে বুলি, অমৃতৰ আবিৰ্ভাৱ বুলি কোৱা হয়, আৰু সেইখিনি যেতিয়া পায়সৰ ওপৰত পৰে সেইখিনি নানা ঔষধি গুণেৰে সমৃদ্ধ হয়, আৰু সেইখিনি যেতিয়া আমি ঘৰত সকলোৱে খাওঁ আমি বহুত বেমাৰৰ পৰা পৰিত্ৰাণ পায় বুলি এটা বিশ্বাস আছে। আৰু সেই নিয়মটো যিসকলে কৰে সেইখিনিয়ে শনিবাৰৰ দিনা ৰাতি কৰিব নোৱাৰিব, কাৰণ সেইদিনা গ্ৰহণ লাগিব, আৰু গ্ৰহণ লগা অৱস্থাত এনেকৈ যদি পায়স থৈ পেলাই খোৱা হয় সেইটো অকল জ্যোতিষ শাস্ত্ৰ বুলিয়েই নহয়, চাইণ্টিফিক ফালৰ পৰাও সেইটো বহুত বেয়া, কাৰণ তেতিয়া চন্দ্ৰৰ পৰা বেয়া ৰশ্মিহে নিগৰিত হ'ব গ্ৰহণ লাগিলে, সেইবাবে সেইদিনা খাব নোৱাৰিব। সেই নিয়মটো যদি কৰে তেতিয়া 27 অক্টোবৰ দিনা ৰাতি যেতিয়া নিশাপৰত পূৰ্ণিমা লাগিব, কাৰণ আমাৰ সূৰ্যোদয় 5:20 হ'ব, এই 5:20ৰ আগৰ সময়খিনিতে পায়স তেনেকৈ ৰাতি দি থ'ব পাৰিব, দি পেলাই সেই নিয়মখিনি কৰি পেলাই গ্ৰহণ কৰিব পাৰিব। নহ'লে 27 অক্টোবৰ দিনা গ্ৰহণ ভঙাৰ পিছত আৰু পূৰ্ণিমা নাথাকে, আৰু পূৰ্ণিমা নাথাকিলে সেই নিয়মখিনি কৰিলেও ফলপ্ৰসূ নহ'ব। বহুতে নকৰে, বহুতে কৰে, সেইবাবে এই ভিডিঅ'টোত আপোনালোকক জনাই দিলোঁ। বহুতে কৰে, বহুতখিনিয়ে নকৰে, বহুতে হয়তো নাজানেও, আৰু সেইকাৰণে আৰু এইবাৰ আমিও এইবাৰ লক্ষ্মীমাৰ পূজা দিনৰ ভাগতে 4:00 বজাৰ আগতে সমাপন কৰিম। যি লক্ষ্মী পাচালি পৰিম, অষ্টোত্তৰ শতনাম যিখিনি কৰোঁ, যিখিনি নিয়ম কৰোঁ, শৰাই দিয়া হয়, সেই সকলোখিনি দিনৰ ভাগতে দিম। সন্ধিয়া চাকি বাতি আমি জ্বলাই থ'ম, কিন্তু যিখিনি পূজা, মেইন পূজা, সেইখিনি দিনৰ ভাগতে কৰিম। ভাবিলোঁ ভিডিঅ' আকাৰে আপোনালোককো কওঁ আৰু জনাই দিওঁ। মই অকলে জানি পেলাই থকাতকৈ মোৰ যিখিনি ইউটিউব
ইউটিউবৰ বন্ধু বান্ধৱীসকল, ইউটিউবৰ যিখিনি ফেমিলি মোৰ, গতিকে মই যিখিনি জানিছোঁ সেইখিনি আপোনালোকলৈও আজি ভিডিঅ' আকাৰে লৈ আহিলোঁ। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰি দিব, যাতে অন্য বন্ধু বান্ধৱী ভাই বন্ধুসকলেও এই ভিডিঅ'টো চাই পেলাই তেওঁলোকেও এই নিয়মখিনি পালন কৰিব পাৰে, তাৰ বাবে শ্বেয়াৰ কৰি দিব। আৰু যদি ভাল লাগিছে, প্ৰথমবাৰ চেনেলটো ভিজিট কৰিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেলটো অন কৰি ৰাখিব, তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। আপোনালোক সকলোৱে ইমান সময় ধৰি ভিডিঅ'টো মোৰ লগত চাই আৰু শুনি থকাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ। শেষত আগন্তুক লক্ষ্মী পূজাৰ বহুত বহুত শুভকামনা জনাই আজিৰ এই ভিডিঅ'টো শেষ কৰিছোঁ। ধন্যবাদ।